আপুনি শুনিলে আগতে কৈ গ'ল এওঁলোকে মানে যিবিলাক ৰিলিফৰ চাউল আহিছিল ৰিলিফৰ চাউলবিলাক এওঁলোকে কম পাইছে বা কিছুমান মাহৰ পইচা চাউল দিয়া নাই, তিনি মাহৰ বা চাৰি মাহৰ, কিছুমানে দুই মাহক দিছে, কিছুমানে একমাহত দিছে। মই যিটো ক'ব বিচাৰিছোঁ, ময়ো সেনেকুৱা পাইছোঁ, মানে একমাহো পাইছোঁ বা দুই মাহো পাইছোঁ, এওঁলোকে যিমান পাইছে ময়ো সিমানে পাইছোঁ। এতিয়া কিমান মাহ বাদ গৈছে সেইটো মই এওঁলোকে কৈ দিছে, মই ক'ব নাযাওঁ। কিন্তু মোৰ কথা হ'ল কি, মই যিটো মাহৰ চাউল পাওঁ, প্ৰতি মাহে যিটো চাউল আহে এ পি এল কাৰ্ড মোৰ, সেইটোৰ পৰা 35 কিলো মই চাউল পাওঁ, তাৰ পৰা 33 কিলো চাউল দিয়া 2 কিলো নিদিয়ে। সুধি চাওক, সদায় প্ৰত্যেক মাহে কৰি আছে আৰু 35 কিলো লিখি দিয়ে তাত। মই কৈছোঁ, সুধিছোঁ যে 2 কিলো কি তাৰ পৰা ৰাখি দিব দিছে না তুমি ৰাখি দিছা, কয় এইটো মানে মোক লাগিব। মানে আপোনাৰ যিটো বহি আছে, বহীত বহীত 35 কিলো লিখা আছে, কিন্তু দিয়াত 30 কিলো দিয়ে। এইটো মই প্ৰমাণ দিব নোৱাৰিম। এতিয়া আপোনালোকে যদি তেতিয়া থাকিলে হয় তেতিয়াহ'লে মানে গম পালা হয়, সদায় দিয়ে তেনেকৈ, প্ৰতি মাহে দি আছে, প্ৰতি মাহে মাহে চাউল আহে, প্ৰতি মাহে দি আছে। ইয়াৰ আগতে 4 টিপ চাউল মাৰি দিছিল, মাৰি দিয়াৰ পিছত আমি ৰাইজে হাউলী থানাত যাব খুজিছিলোঁ, তাৰে পৰা ইয়াৰ পৰা মানুহ পঠাই দি কিনে আমাক ঘূৰাই লৈ আহিছিল, লৈ আহি কিনে আমাৰ 3 টিপকৈ চাউল দিছে, 1 টিপকৈ কেইজনমানক 2 টিপ দিছে, কেইজনমানক 3 টিপ দিছে, 1 টিপকৈ দিয়াই নাই। এনেকৈ তাক 3 বাৰ 4 বাৰ ধৰা হৈছে, কিন্তু তথাপিও সি এনেকুৱা কৰি থাকে। সদায় তেনেকুৱাই কৰে, সদায় তেনেকুৱাই কৰি থাকে। কিয় এনেকুৱা কৰিব, এইটো দৰিদ্ৰ লোকৰ মানুহৰ চাউল, এইটো কিয় মাৰি খাব এনেকৈ? আমাৰ এইটো উচিত তদন্ত লাগে। কম দিয়ে নেকি? কম দিয়ে, 4.5 কেজি চাউল দিয়ে। আৰু আপোনাৰ 10 জন মানুহ আছে, এই 9 জন মানুহ আছে, আপুনি 45 কেজি চাউল পায়, আপুনি 44 কেজি দিয়ে, তাতো 1 কিলো কম দিয়ে, লিখি দিয়ে 45 কিলো। মানে লিখি দিয়ে ঠিকেই, কিন্তু কম দিয়ে, কম দিয়ে, 1 কিলো 1.5 কিলো 2 কিলোকে কম দিয়ে। সেইটো সেইটো নহয় না, দৰিদ্ৰ লোকৰ কাৰণে আহে চাউল। ঘটনা একচুৱেলি তাৰমানে কথা হ'ল কি, উত্তৰ বেদবেৰী জি পি হয়, এইটো জাহিদুল বুঢ়াৰ, জাহিদুল ইছলামৰ নামত তাৰমানে কণ্ট্ৰল ঘন সমবায়, তো কথা হ'ল কি, যোৱা মাহৰ তাৰমানে ৰিলিফৰ চাউলখিনি একচুৱেলি তাৰমানে খুজিবা হতে মানে সি কৈছে যে নাই অহা নাই বুলি কৈছে, তো এনে মাহৰ চাউল চাউল যিটো সেইটো দি দিছে। তো আমাৰ, মই একচুৱেলি সুধিব আহিছিলোঁ যে মানে সেই চাউল দুখনি ক'ত আছে, পিছত কৈছে নাই অহা নাই বুলি কৈছে। তো পিছত ইফালে সিফালে সুধিলোঁ, কণ্ট্ৰলাৰৰ ওচৰত সুধিলোঁ, তেখেতসকলে কৈছে যে নহয় এই চাউলটো আহিছে, দি দিছোঁ চাউল। তো সুধিছোঁ কিমানখিনিকে দি দিছে, কয় 5 কেজিকে চাউল দি দিছোঁ, এইখিনি কথা। ইয়াৰ আগতো তিনি এই 4 কোঠা মাল মানে মাৰি দিছিলে ৰিলিফৰ চাউল, কিন্তু সেইটো মানে আমি ৰাইজে মিলি উঠাইছিলোঁ আৰু ওলাইছিলোঁ।